কিমান বছৰ হ'ল কি হ'ল আৰু? 5 বছৰ বয়স। এই আনা হৈছে ক'ৰ পৰা? ইয়াতে ইয়াৰ ঘৰত ৰাখোঁতে উঠিবৰ কাৰণে। নমস্কাৰ দিয়া, নমস্কাৰ। হেল্ল' গাইছ, নমস্কাৰ। আজি নতুন এটা ভিডিঅ'লৈ আপোনালোক স্বাগতম জনাইছোঁ। আমি এতিয়া গৈছোঁ এটা ধুনীয়া ঠাই এখন গৈ আছোঁ, আপোনাক দেখুৱাম। একদম ধুনীয়া হাতী এটা আছে, এনেকুৱা হাতী যে আপোনালোকে দেখা নাই, জীৱনত দেখা নাই। কি প্ৰশিক্ষণ দিয়া আছে, কেনে আছে, আপোনাক চব দেখাম। কি কৰিলে কি কয়, বল খেলে কিবা খেলে, একদম এটা খুটা উঠি কিনে নাচে হাতীটো, আপোনালোক দেখুৱাম। সুন্দৰকৈ চাই থাকিব ভিডিঅ'টোত, সুন্দৰকৈ দেখুৱাই আছোঁ, আপোনাৰ চাই ল'ব। আৰু এইফালে অলপ বজাৰ কৰিব ল'লোঁ হাতীটোৰ কাৰণে, কিবা কিবি লৈ লওঁ। হাতী আজি তিনিচুকীয়া দেওবাৰ হয়, আজি ছানডে, দেওবাৰ বজাৰ আজি এনে সপ্তাহিক বজাৰ হয়। ইয়াৰ পৰা অলপ কল লৈ লওঁ হাতীটোৰ কাৰণে, হাতীটোক খোৱাবৰ কাৰণে লওঁ অলপ কল। হেল্ল' গাইজ, নমস্কাৰ। আজি নতুন ভিডিঅ' আপোনাৰ স্বাগতম আছে। আমি এতিয়া এইটো বৰহাপদান, মাকুম বৰহাপদান আহিছোঁ। একদম বৰহাপদান উঠিছেনে, উঠিছেনে? মাকুম বৰ আপোনাৰ আহিছোঁ আমি, ধুনীয়া একদম হাতী পোৱালিটো আছে ইয়াতে। আপোনাক দেখুৱাম, বৰ প্ৰশিক্ষণ দিছে কি কৈছে কি কাৰণে, আপোনাক দেখাব নোৱাৰে, চাই থাকিব। এটা আছে ৰাস্তা কিনাৰত, এফালে আছে তিনিচুকীয়া টাউন, আৰু এফালে আছে মাকুম এয়া ডুমডুমা পাব। এফালে আগলে ডুমডুমাৰ পৰা অলপ আহিলে পাই যাব, বেছি নাই, 3-4 কিলোমিটাৰ আহিলে পাই যাব। আৰু ডুমডুমাৰ পৰা আহিলে 5 কিলোমিটাৰমান আহিলে পাই যাব আপোনালোকে বৰহাপদান বুলি কয়। এটা আহিব, ধুনীয়াকৈ মৰম কৰিব, এটা প্ৰশিক্ষণ দিয়ে, গামোচা চামোচা দিয়ে, বহুত সুন্দৰকৈ আপোনাক দেখুৱাম, সিহঁত চাই থাকিব সুন্দৰকৈ। আপোনালোকে আহি যাব, ধুনীয়াকৈ চাই আছে, অলপ প্ৰশিক্ষণ দিছে, ডাঙৰটো হয় আৰু সৰুটো আছে, ধুনীয়াকৈ আপোনাক দেখাম। সৰু মইনাটো আছে ধুনীয়াকৈ, সেইটো মানে ভিতৰত আহি দিছে, আমাৰ দেখাম সুন্দৰকৈ। আৰু মানুহ বহুত আছে ইয়াতে, এয়া এই আৰু দাদাহঁত আছে, এইডোখৰ পালন কৰিছে, আৰু এইফালে আছে এইটো সৰু মইনা, আপোনালোক দেখাম। এই নাম আছে আপোনালোক কৈ আছোঁ, পাছত সুন্দৰ চাই থাকিব কি কয়, কেনেকুৱা দেখুৱাম মজাকৈ। আৰু সৰু হাতীটোৰ নাম হ'ল লম্বু ভাই, লম্বু ভাইৰ ওচৰত গৈ আছোঁ আমি। চাচা সুধিম, চাচাই ক'ব কি আছে কি নাই, চাচাক একদফালৰ পৰা কৈ যাম, চাচাই ক'ব, আমাক সুন্দৰকৈ জনাব। আপোনালোকৰ চাই থাকিব প্ৰশিক্ষণ কেনে ৰকমত দিয়ে, আপোনালোক দেখুৱাই আছোঁ সুন্দৰ ভিডিঅ'ত চাই থাকক। চা মানে এইটো হাতীটো কিমান বছৰ হ'ল, কি হ'ল আৰু? 5 বছৰ বয়স। 5 বছৰ বয়স। নামটো কি আছিলে? নাম লম্বু ভাই। লম্বু ভাই আনা হৈছে ক'ৰ পৰা? ইয়াতে ইয়াৰ ঘৰত জন্ম পোৱা, ঘৰত জন্ম পোৱা নেকি? আৰু তাতে উঠিবৰ কাৰণে মানে যাবত নোৱাৰিব চাগে, ৰাখোঁতে উঠিবৰ কাৰণে হয় নেকি?
আছিলোঁ মই ভিডিঅ' কৰিব, ভিডিঅ' কৰিব অহা গম পাই ইয়াৰ ওচৰ চবে মানুহে চব আহি গ'ল এতিয়া ভিডিঅ' চাবৰ কাৰণে। মই কেনেকৈ ভিডিঅ' কৰোঁ, কি চাবৰ কাৰণে আহিলে এতিয়া কি কৰিম, উপায় নাই, মানুহে চাব আহিলে ভিডিঅ' কৰিবলৈ উপায় নাই, এনেকৈ মানুহৰ মাজতে কৰিব লাগিব। আপোনাক দেখুৱাই আছোঁ, লম্বু ভাই এতিয়া আমাৰ লগত খেলিব, বল খেলিম লম্বু ভাইৰ লগত, আৰু লম্বু ভাই বল খেলিব আমাৰ লগত, আৰু প্ৰণাম জনাব কৈছে, এয়া চাচাই কৈ দিলে প্ৰণাম জনাব মানুহবিলাকক, আমাকো জনাব প্ৰণাম। আপোনালোকে চাই দিব ভিডিঅ'টো কি কৰে কি নকৰে, আশীৰ্বাদ দিব আমাক মূৰত ধৰি কিনে ফুলেৰে, আপোনালোকে চাই দেখিব কেনেকৈ আশীৰ্বাদ দিয়ে, কেনেকৈ প্ৰণাম দিয়ে, এতিয়া চাচাই চাচাই প্ৰশিক্ষণটো দিব, সেইমতে চাই থাকিব আপোনাৰ ভিডিঅ'টো দেখুৱাই আছোঁ, আপোনালোকক মজাকৈ চাই থাকিব যিহেতু, আৰু ভাল পালে লাইক মাৰি শ্বেয়াৰ এটা কৰিব, ছাবস্ক্রাইব কৰিব চেনেলটো। নমস্কাৰ দিয়া, নমস্কাৰ, ঠিক নাই ফিলা এফালে সম্বৰ্ধনা অনুষ্ঠান চলি আছে, এতিয়া সম্বৰ্ধনা জনাই আছে হাতী পোৱালিটোৱে, আপোনালোক দেখুৱাই আছোঁ, সুন্দৰ চাই থাকিব, ভাল পালে লাইক কমেণ্ট কৰিব, হাতীটো হাতী পোৱালিটোৰ কাৰণে এটা লাইক কৰি গ'লে এটা শ্বেয়াৰ কৰিব, আৰু যদি আপুনি নতুন নতুন চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, হাতী পোৱালিটোৰ কাৰণে ছাবস্ক্রাইব কৰি দিব এবাৰ চেনেলটো। আৰু এইফালে এতিয়া আমি বল খেলিম, এতিয়া লম্বু ভাইৰ লগত আমি বল খেলিম, চাব আপোনালোকৰ ক্ৰিকেট খেলিম, ফুটবল খেলিম, আপোনাক দেখুৱাই আছোঁ, সুন্দৰকৈ চাই থাকিব। এয়া আমি এতিয়া এওঁক সম্বৰ্ধনা জনোৱা হ'ল, এওঁ আশীৰ্বাদ দিছে কিবা এটা, এওঁৰ লগত আশীৰ্বাদ দিয়াৰ পিছত আমাক আপোনালোকক এতিয়া দেখুৱাম কেনেকৈ বল খেলোঁ, ক্ৰিকেট খেলিম এতিয়া এওঁৰ লগত, তাৰে ফুটবল খেলিম, আপোনালোকে চাই থাকিব, সুন্দৰকৈ দেখুৱাই আছোঁ, আপোনালোকে চাই থাকিব মুঠতে, চাওক আমি এতিয়া ইয়াত ক্ৰিকেট খেলিম, এতিয়া সুন্দৰকৈ ইয়াত খেলাৰ পিছত আমি ফুটবল খেলিম, আপোনালোকে চাই থাকিব ধুনীয়াকৈ, ধুনীয়া কি মজা লাগে, আহি ভালে লাগে, কিবা এটা খালি ভালে লাগে, আহিছোঁ কি মজা, ভাইৰেল হৈছে হাতী পোৱালিটো, ডাঙৰ হ'ব আছে এতিয়া, বৰ্তমান 5 বছৰ হৈছে হাতী পোৱালিটো, আৰু 1.5 মাহত এইটো প্ৰশিক্ষণ দিছে, ইমানটো প্ৰশিক্ষণ দিছে, আৰু আছে প্ৰশিক্ষণ দিবৰ কাৰণে, একদম সম্পূৰ্ণ ক্লিয়াৰ হ'ব কাৰণে বহুত বাকী আছে, আপোনালোকে চাই থাকিব ভিডিঅ'টোত কেনেকুৱা আছে কেনেকুৱা নাই, আপোনালোকে চাই থাকিব। Bye.
আৰু লম্বু ভাইৰ কাৰণে অলপ কল লৈ আহিছিলোঁ। লম্বু ভাই কলখিনি খুৱাই লওঁ, খুৱাই লৈ কিনে আপোনালোকক দেখুৱাম কেনেকৈ লওঁ। আৰু আপোনালোকে আহিলে ইয়াতে লম্বু ভাইৰ ওচৰত আহিলে কল অলপ লৈ আহিব, ফল ফুল ফল মূল অলপ লৈ আহিব, ফল মূল খাই এই ফল মূল বুলি দিব ইয়াতে লম্বু ভাই খাব। আৰু ডাঙৰটো আছে এইফালে চাইডত আমাৰ দেখুৱাই আছোঁ সুন্দৰকৈ, খুৱাই ল'লোঁ আমি মজাকৈ। আশীৰ্বাদ দিব আপোনালোকক ধুনীয়াকৈ, টেনশ্যন ল'ব নালাগে। আপোনালোকে আহিব ইয়াতে চাব, কৰিব আপোনালোকে এইটো ভাইৰেল কৰিব। আজি পোৱালি ধুনীয়া হয়, প্ৰশিক্ষণ দি আছে, ডাঙৰ হ'লে আৰু ভাল হয়। যাতে তাতে আশীৰ্বাদ কৰিছোঁ লম্বু ভাইক, ডাঙৰ হৈ কিনে বহুত কিবা কিবি কৰে জানো, সেইটো আপোনালোকৰ কাৰণে দেখুৱাই দিলোঁ। আপোনালোকে আহিব চাব, ইমানটোৱে আৰু। এইফালে লম্বু ভাইৰ কাৰণে কল কাটি আছে, কলগছ লম্বু ভাইক দিব, কাটি আছে ধুনীয়াকৈ খাদ্য লম্বু ভাইৰ খাদ্য। এয়া আমি কল কলৰ অলপ আনিছিলোঁ, কলটো খুৱাই দিলোঁ। আৰু এইফালে কলগছ কাটি আছে, এওঁলোকে কলগছটো দিব খাব লম্বু ভাই, খাই কিনে অলপ ৰেষ্ট ল'ব। আৰু মানুহ বহুত আহিলে, বহুতে বহুত কিবা কিবি দিলে, আমিও দিলোঁ। আপোনালোক দেখুৱালোঁ সুন্দৰকৈ, চাব আহিব। ইয়াতে মাকুমত আছে, এইটো মাকুম বাইপাছ মানে কি কয় এইটো বাইপাছ নহয়, এইটো মাকুমত আছে, আপোনালোক আহি যাব। মাকুমত আহি কিনে দেখিব পাৰিব সুন্দৰকৈ আছে। আৰু এইফালে পুলিচ প্ৰশাসনৰ মানুহ দুজন আহিলে চাবৰ কাৰণে, ৰাস্তাৰে গৈছিলে এনেই সোমালে, চাবৰ কাৰণে সোমালে কিনে আৰু কিবা এটা দিলে, ৰাতি পোৱালিটো ভাইক দিলে এনেকৈ। আৰু যোৱাৰ আগত লম্বু ভাই কিবা এটা দি দিওঁ, পইচা সৰুকৈ বেছিকৈ দিব নোৱাৰোঁ, কিবা এটা দি দিওঁ খাব খাবৰ কাৰণে। লম্বু ভাই আনি দিব কিবা খোৱাব চা চাই, ইমানে আছিলে। আৰু আশীৰ্বাদ দিব মই এতিয়া ধুনীয়াকৈ। আৰু ভিডিঅ'টো ইমানে আছিলে, ভাল ভাল লাগে, চেয়াৰ কৰিব। আৰু যদি আপুনি নতুন চেনেল ছাবস্ক্ৰাইব কৰি ল'ব, সেই ভিডিঅ'টো ইমানে আছিলে। টাটা বাই বাই, টিল টিল।